মজা লাগছে না আর এই ফালে আমার 35000 টাকা টিভি শেষ বরবাদ আর এই রাস্তার পরিস্থিতি সব এক্সাক্ট বরখন আইলে রাস্তা পেয়া হয় তাতে কো ইমান ডাঙর বানপানি হইছে হে কারণে রাস্তাটো একদম বেয়া হৈ গৈছে আৰু হিলবর ওলে ওলে আহিছে ইয়া পানি জমা হৈ আছে নমস্কার মোৰ অন্যাদি ভিডিওলে আপোনালোকক স্বাগতম জনাইছো আশা কৰো সকলো ভালে আছে আৰু আজি আমি আহিছো ৰুম সাফা কৰিবলৈ ৰিসিপ থৈ আহিছো এৰ মই আহিছো এৰ ৰুম সাফা কৰিছে দেখুৱাই দিম ভিডিওটো সকলোৱে চাই থাকিব আৰু হেত কমেন্ট কৰি নিশ্চয় জনাব যে আজি ভিডিওটো চাই এনেকুৱা বোলে এয়া চাওক আমাৰ ঘৰৰ অৱস্থা একদম চাব নোৱাৰা হৈ আছে ঘৰটো আৰু বোকা আৰু পানীৰে পূৰা লেতপেট হৈ আছে বানপানীৰ পানী ভালদৰে শুকাই নাই এয়া দেখিছেনে আমাৰ ঘৰটোৰ অৱস্থা আৰু বাকচ চাকচ চব পানী উঠিছে গড্ৰেছতো উঠিছে পানী আৰু এয়া চব পাকঘৰৰ অৱস্থা কেনেকুৱা হৈছে আৰু বাচনবোৰ একদম বেয়াকৈ আছে আপোনালোকে একদম কৰিব কাৰণ হঠাৎ বহুত বানপানী বাঢ়ি যোৱাতে বাচনখিনি মই লুকাই দিছোঁ পূৰা কাম কৰিছে মজা লাগছে না কাম করে ইফালে ডিউটি ইফালে ঘরের কাম ইফালে এতিয়া বারান্দা সাফা করেছে রুম কেটা সাফা করা হয়ে গেল বস্তুখিনি আনিব আছে এয়া আমার বাপেকে ঋষির সম্পত্তি ভালকে রাখি থাকি দিছে ভাঙা চেঙা গাড়ি বলে ফেলে দিব আৰু অলপ এইখিনি ভালে আছে এইখিনি ৰাখিব আৰু এইটো ফাক্সটো বেয়া কৰিছে দিছে এইটো বহিলে দিয়া দিবি তোৰ ৰিমটটো চব পানীত ফিকি আছে বেটাৰী ভিতৰ পইচাটো এনেকৈ গড্ৰেজটো কিবাকৈ অলপ ভালে আছে ফ্ৰিজটো ভালে আছে ওচৰতে গম পাম যার দিন যাব আর মকই লাভ নাই বরবাদ কিন্তু করছে টিভিত 35000 বরখানত 600 কি হয়েছে আকলে কি কৰিম নিজে ডিউটি মাৰি আছ আৰু মই ঘৰৰ বস্তু গেলা উঠাম না কাপোৰ গেলা থৈছো বাকচ গেলা থৈছো তোমাৰে ভুল খেত ভালে হ'ব মোক খেদলি মই ভালে হ'ব মোক খেদলি মই ভালে হ'ব বোলে আমাৰ ঘৰৰ অৱস্থা হৈছে এনেকুৱা ঘৰ ৰুম আৰু এয়া বাজত ওলাই আছে ৰুম তিনিটা আৰু এইফালে আমাৰ ৰিচি চাইকেল আৰু এইফালে আমাৰ 35000 টকা টিভি শেষ বৰবাদ বানপানীয়ে ক'ত উলি ল'বা 35000 টকা দিবি শেষ বৰবাদ বানপানীয়ে আৰু ঘৰৰ কাম ভালকৈ হয় নাই কৰবাত হৈছোঁ মানে ৰুমকেইটা পানী মাৰি পূৰা বালাখান্দি উলিয়াই দিলোঁ আৰু এইফালে এনেকৈ হৈ আছে আজি খোৱা লোৱা ব্যৱস্থা নাই ঘৰত যায় এইফালে বিচনা টিভি এনেদৰে আছে বিচনাখনো এনেকৈ আছে বিচনা পাৰা নাই এইফালে বাকচ চাকচ ওলোৱাই ৰ'দত দিছোঁ এয়া চাওক দুয়ে লগ হৈ কামখিনি কৰিছোঁ আৰু ঋষিক আজি থৈ আহিছোঁ মাৰ লগাত সেইকাৰণে কামখিনি ভালদৰে কৰিব পাৰিছোঁ নহ'লে ঋষি থাকিলে বহুত দিগদাৰ হৈ গ'ল হয় আৰু তেওঁৰো একেদিন বহুত কষ্ট হৈছে আপোনালোকে দেখিছে সেইকাৰণে অকলে কৰিব দিয়া নাই আজি হৈছে নেক্সট ডে কালি আৰু ভিডিঅ' কৰা নহ'ল কাৰণ বহুত ভাগৰ ধৰিছিলে সেইকাৰণে ভাগৰ ধৰিলে কাৰণে ভিডিঅ'টো আৰু কণ্টিনিউ নকৰিলোঁ আৰু যোৱাকালি ৰাতি আহিলোঁ আমি ৰুমত আৰু আজিৰ পৰাই ভিডিঅ'টো কণ্টিনিউ কৰিছোঁ আশা কৰি ভিডিঅ'টো সকলোৱে চাই থাকিব আৰু নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ হাত বনাব যোৱাৰ আগত একবাৰ ঋষিক দেখুৱাই দিলোঁ কাৰণ ঋষিক আপোনালোকে বহুত মৰম কৰে ন দেখা সেইকাৰণে ঋষিক দেখুৱাই দিলোঁ আৰু আমাৰ ঋষি এতিয়া কিতাপ পঢ়ি
টিভি চাইছে ন দেখা কিতাব পড়িছ ন তুমি আজি ৰাজমা আৰু কাবুলী বুটৰ ঘুগনি বনাম আৰু ৰাজমাখিনি মই বাকলখিনি এৰুৱাই দিছোঁ এনেদৰে ফালি গৈছে আজি দেখিবলৈ বৰ ধুনীয়া হৈছে নহয় মই কিন্তু ৰাজমাৰ বাকলিখিনি খাই ভাল নাপাওঁ সেইকাৰণে আজি এৰুৱাই দিছোঁ এনেদৰে আৰু এনেদৰে খালেও হত লাগে বাকলখিনি এৰাই দিলে এতিয়া এইখিনি মই কুকাৰ এটাত বইল কৰি ল'ম পাঁচটামান চিটি মাৰি দিম এইখিনি দালি দি দিম মিক্স দালি মুগ মচুৰ ৰহৰ আৰু আছে বুটৰ দাইল এইখিনি দি আৰু আলু দুটা কাটি দিম সৰু সৰুকৈ এইখিনি বইল কৰিব দিম তাৰপিছত আপোনালোকক দেখুৱাই থাকিম চাই থাকিব ভিডিঅ'টো তাহান দি মাৰি লওঁ হ'ল মোৰ এক ঘণ্টামান সময় থৈ দিম এনেদৰে তাৰপিছত মই ঘুগনিখিনি বনাই লুচিখিনি পুৰিম ঘুগনিখিনি ৰান্ধিবৰ কাৰণে মই পিঁয়াজ দুটা কাটি লৈছোঁ আৰু আদা নহৰু এখিনি বটি লৈছোঁ আৰু দুটা তেজপাত লৈছোঁ আৰু এতিয়া মই ঘুগনিখিনি বনাম চাই থাকিব ভিডিঅ'টো শেষ হ'লৈ পিঁয়াজখিনি মই অলপ ৰঙচা পৰালৈকে ভাজি ল'ম এতিয়া দি দিছোঁ মই আদা নহৰু পেষ্টখিনি নহৰু পেষ্টখিনি দিয়াৰ পিছত অলপমান ভালদৰে মই ভাজি ল'ম মহনু যায় হালধি গুড়ি আৰু মই জিৰা পাউডাৰ দি দিম এতিয়াই তাৰপিছত ভালদৰে মই এইখিনি ভাজি ল'ম ৰাজমা আৰু কাবুলি বুটখিনি দি দিম আগতে মই উহাই লৈছোঁ কৈছোঁ আপোনালোকক এতিয়া ভালদৰে এইখিনি মই মিক্স কৰি ল'ম পাঁচ মিনিটমান সময় ভাজি ল'ম এনেদৰে তাৰপিছত গৰম পানী দি দিম একদম চিম্পুলকৈ বনাইছোঁ বনাইছোঁ কাৰণে আপোনালোককো দেখুৱালোঁ বেছি মছলা ব্যৱহাৰ কৰা নাই অলপ মছলাটো কমকৈ খাওঁ কৈছোঁ এতিয়া আগতে বহুত মছলা খাইছিলোঁ সেইকাৰণে মোৰ গেষ্ট্ৰিকটো বহুত হৈছিল এতিয়া মোৰ এইখিনি ভজা হৈ গ'ল গৰম পানী দি দিম একদম বুটল হোৱা গৰম পানী দি দিম গৰম পানী দি দিলোঁ ইয়াত এতিয়া ভালদৰে মিক্স কৰি দিম মিক্স কৰি লোৱা হৈ গ'ল আৰু নিমখ দিয়া নাই ইয়াত এতিয়া নিমখ দি দিম জোখ অনুযায়ী এতিয়া ভালদৰে উতলিব দি দিম এতিয়া শেষত মই গৰম মছলা দি দিছোঁ অলপ এতিয়া এইখিনি নুমাব পৰা হৈছে ঘুগনিখিনি মোৰ ৰেডি হৈ গ'ল আঘাতে আঘাতে রাতির নয়ে ধোয়ে ধোয়ে কোলে উসুপি বুকুতে কুহি মেরা পাতত লাগি রয় জরি ফুলর কলি বই বই আহি জোনে থুপি থুপি খরে বাপেক পুতেকে লুচি আৰু ঘুগনি খাইছে আমাৰ তাৰমানে গৰমৰ দিনত ডাইনিঙত নহয় সেইকাৰণে তলত বহি খাই এই ভালে কি খাইছ তুমি দেহা তুমি কি খাইছ লুচি অ ৰুটি অ আমাৰ ডিউটিৰ পৰা আহিলা কেইটা বজাত নটা বাজিল না নটা বাজিল আৰু খোৱা লোৱা হৈ গ'ল আৰু এতিয়া চাৰে দহটা বাজিলে হাজবেণ্ডো গ'ল অফিচত আৰু আমাৰ চব তেতিয়াহ'লে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব নতুনকৈ চাই থকা হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাষতে থকা বেল আইকনটো দবাই দিব আৰু মোক আগলৈ যাবলৈ আপোনালোকক সহায় কৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই